কনসেপ্টটো এতিয়াহে আমাৰ দৰ্শকসকলে বা আমাৰ সকলো ৰাইজে বুজা বুজিছে বা আমি নিজে বুজিছো। আৰু এটা বস্তু যে কি হয় যেতিয়া আৰু এটা বস্তু মানুহৰ কনসেপ্ট আছে যে বুটিকৰ কাপোৰ মানে হ'ল বহুত এক্সপেন্সিভ, সেইটো এটা মানে ভুল ধাৰণা। কাৰণ এক্সপেন্সিভ এইটো কাৰণ অকণমান হয় ডিফাৰেঞ্চ, কাৰণ আমি মেটেৰিয়েলৰ ওপৰত খুব গুৰুত্ব দিওঁ, কোৱালিটিৰ ওপৰত গুৰুত্ব দিওঁ। ছিংগল পিচ বনাওঁতে, যিকোনো এটা ছিংগল পিচ বনাওঁতে অকণমান এক্সপেন্সিভ হয়। তো যেতিয়া আহিব তেওঁলোকে কোনোবা বুটিকৰ ওচৰ বা কোনোবা যদি ডিজাইনাৰৰ ওচৰ যায়, সদায় নিজৰ এটা বাজেটটো কৈ দিব লাগে যে মোক যদি আপুনি ইমানৰ ভিতৰত কাপোৰযোৰ ৰেডি কৰি দিয়ে মোৰ কাৰণে সুবিধা হয়। তো সেই বস্তুটো যদি তেওঁ ডিছকাছ কৰি লয়, তেওঁ সেই প্ৰাইচ ফেক্টৰটো কেতিয়াও নাহে। গতিকে এইটো এটা আমাৰ সকলোৰে মনতে শংকা আছিলে যে ডিজাইনাৰৰ ওচৰত যদি যাওঁ আমাৰ কিজানি বাজেটতকৈ বহুত বেছিকৈ যাব। গতিকে আজি ডিজাইনাৰে আমাক বুজাই দিছে, আৰু বহু কথা বুজিব আছে, কিন্তু এইখিনিতে সময় হৈছে এটা চমু বিৰতি। আমি আহি আছো এটা চমু বিৰতিলৈ, আপোনালোকে চাই থাকক, আমাৰ উইমেন্স টাইম।